নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, মোৰো ভাল। আজি আপোনালোকক এনেকুৱা ধৰণৰ কপাৰ বেছ গল্ড পলিছৰ প্ৰিমিয়াম কোৱালিটি কালেকশ্যন কিছুমান দেখুৱাম, যিখিনি ভেলভেট বক্সৰ সৈতে থাকিব, লগতে 6 মান্থৰ আপোনালোকে গ্যাৰেণ্টি পাব। আৰু আপোনালোকে জানেই মোৰ তাত বেছিকৈ ইমিটেশ্যনখিনি, আৰু ইমিটেশ্যন এনেকুৱা নহয় যে এই যিটো অৰ্ডিনাৰী ইমিটেশ্যন আছে তেনেকুৱা নহয়। যিসকলে লৈছে তেওঁলোকে নিজেই ৰিভিউ দিছে ইমিটেশ্যনৰ কালেকশ্যন কেনেকুৱা হয়। আপোনালোকে মোৰ ইমিটেশ্যনৰ কালেকশ্যনৰ ৰিভিউসমূহ চাব হ'লে ফেচবুক পেজ মাস্তানাছ কালেকশ্যনত চাব পাৰিব, লগতে বহুতে ফটো বিচাৰে ফটোসমূহ চাব পাৰিব। এতিয়া কওঁ, মোৰ তাত আপোনালোকে ইমিটেশ্যনৰ কালেকশ্যন কপাৰৰ যিখিনি হয় কপাৰখিনি আৰু প্ৰিমিয়াম কোৱালিটিখিনি বৰ্তমান আনিছোঁ। আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে কণ্টিনিউ কৰা হ'ব। এইখিনি কালেকশ্যন বহুতেই মৰম লগা, যিহেতু বহুত বেছি গৰম পৰিছে। আপোনালোকক ছাজেষ্ট কৰোঁ প্ৰিমিয়ামখিনি লোৱাই ভাল, কাৰণ এইখিনি আপোনালোকে নিশ্চিন্ত মনে পিন্ধিব পাৰিব, কালাৰৰ কমপ্লেইন নাহে, যিমান ইচ্ছা পিন্ধিব পাৰিব। 6 মান্থৰ গেৰাণ্টি আছে, লগতে ভালদৰে ইউজ কৰিব, লাষ্টিং বহু বছৰলৈ কৰিব। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। লগতে অসমৰ ভিতৰত পাৰ্চেছ কৰিব পাৰিব, লগতে অসমৰ বাহিৰত আপোনালোকে বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। অসমৰ ভিতৰত 500লৈ পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব। এতিয়া মই প্ৰথম কালেকশ্যনটো দেখুৱাব লৈছোঁ। আপোনালোকে দেখি আছে মই পিন্ধিছোঁ, বহুতে মৰম লগা আৰু এটা ট্ৰেণ্ডিং কালেকশ্যন। ইয়াৰ মাজতে আপোনালোকক জনাওঁ, আপোনালোকে এবাৰ মোৰ পৰা পাৰ্চেছ কৰাৰ আগত অনলাইন অফলাইন চাৰ্চ কৰি চাব। প্ৰাইচটো যদি ৰিজনেবল বুলি ভাবে তেতিয়াহে পাৰ্চেছ কৰিব। চাওক, মই পিন্ধি আছোঁ বহুতেই বেছি মৰম লগা এটা হাফ বলমণি কালেকশ্যন। হাফ বলমণি এনেকুৱা এইকাৰণেই কৈছোঁ, বেক চাইডে এনেকুৱা এইটো চাওক এনেকুৱা ধৰণৰ থাকিব। ইয়াৰিংছৰ এনেকৈ তিনিখিলা পাতৰ তলত বলমণিটো লাগি থাকিব, টাৰ্চেলত থাকিব, আৰু এইবোৰ টাৰ্চেল সম্পূৰ্ণ হেণ্ডমেড হয়। ধুনীয়াকৈ হাতেৰে গুঠনিটো দিছে, বহুত ধুনীয়া। বেক চাইড আপোনালোকে টাৰ্চেল পাব। এয়া চাওক, টাৰ্চেলটো এবাৰ দেখুৱাই দিছোঁ, বহুত ধুনীয়া ফিনিচিঙত কামবোৰ কৰা আছে। টাৰ্চেলত আছে যিহেতু এডজাষ্ট কৰি পিন্ধিব পাৰিব। মই বেছি ডিঙিত লাগি থকাকৈ পিন্ধি ভাল পাওঁ, মই তেনেকৈ দেখুৱাইছোঁ। আপোনালোকে লংকৈও পিন্ধিব পাৰিব, লংকৈ পিন্ধিলে ইয়ালৈ আহিব। যেনেকৈ ইচ্ছা তেনেকৈ পিন্ধিব পাৰিব, যিহেতু টাৰ্চেলত আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়াৰে প্ৰাইচটো আহিব 540 ৰুপিজ। অল অসমত শ্বিপিং ফ্ৰী পাব, অল অসমত শ্বিপিং ফ্ৰী পাব। আৰু আউট অফ আছামৰ পৰা পাৰ্চেছ কৰিব বিচাৰিলে এইটো আপোনালোকে 100 ৰুপিজ এটা শ্বিপিং পে' কৰিব লাগিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। অনলি 540 ৰুপিজ কপাৰৰ প্ৰিমিয়াম কোৱালিটি, লগত 6 মান্থৰ গেৰাণ্টিৰ সৈতে পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। অল আছাম শ্বিপিং ফ্ৰী থাকিব, 540 শ্বিপিং ফ্ৰী। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। গোটেইখিনি মই চিম্পলত এইকাৰণে দেখুৱাইছোঁ আৰু ৰেডত দেখুৱাইছোঁ। ৰেডটো আপোনালোকৰ যিকোনো কাপোৰৰ লগত মেটচিং হৈ যায়। বেক চাইডে টাৰ্চেলটো চাওক, খুবেই ধুনীয়া, আৰু গুঠনিটো ইমান ধুনীয়া। গিজিমণিত আমাৰ হেণ্ডমেড গুঠনি হয়, গুঠনি খুব ধুনীয়া। এয়া চাওক, ইয়াৰিংছ থাকিব লগত। মই এটা কম্পেয়াৰ কৰি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এইটো হৈছে কপাৰ বেছড গল্ড পলিছৰ প্ৰিমিয়াম কোৱালিটি, আৰু এইটো হৈছে ইমিটেশ্যনৰ কালেকশ্যন। এইটো হৈছে ইমিটেশ্যনৰ কালেকশ্যন, দেখিব প্ৰায় একেই হয়। এইটো আপোনালোকে ইমিটেশ্যনত পাব 250 ৰুপিজত, আৰু এইটোৰ প্ৰাইচ আহিব 540 ৰুপিজ। এতিয়া কম্পেয়াৰ হ'ব যে 230 ৰুপিজত পাই আছিলোঁ, এতিয়া ইমান দাম বাঢ়ি কেনেকৈ গ'ল। আচলতে ইয়াৰে কোৱালিটি ডিফাৰেঞ্চ আছে, দেখিব প্ৰায় হয়। ইয়াতে আপোনালোকে 6 মান্থ গেৰাণ্টি পাব। এইবিলাকত গেৰাণ্টি ৱাৰেণ্টি নাথাকে। ইউজ ভালকৈ কৰিলে চবেই ভালকৈ থাকিব, কিন্তু মই এইটোৱে কৈছোঁ, সকলোৱে সকলো বস্তু এফৰ্ড কৰিব নোৱাৰে, সেইকাৰণে মই সকলোৰে কাৰণে কালেকশ্যনবিলাক আনো। গতিকে আপোনালোকে এইটো হ'ল ইমিটেশ্যনৰ, এইটো হৈছে ইমিটেশ্যনৰ, এইটো হৈছে কপাৰৰ প্ৰিমিয়াম কোৱালিটি। যিসকলে এটা ষ্টেণ্ডাৰ্ড কালেকশ্যন বিচাৰে, লগতে ভাল কোৱালিটি, তেওঁলোকে এইটো ল'ব পাৰিব। প্ৰাইচটো হ'ব 540 ৰুপিজ। বেক চাইডে এনেকৈ টাৰ্চেলো থাকিব। এইটো পিন্ধি দেখুৱাইছোঁ, ইয়াৰিংছ টপত থাকিব। এই চাওক, এইটো মই দীঘলকৈ পিন্ধি দেখুৱাইছোঁ, যিহেতু গোটেইকেইটা দীঘল চুটি কৰি পিন্ধাৰ সুবিধা আছে। দীঘলকৈ পিন্ধিলে আপোনালোকৰ এনেকুৱা ধৰণৰ লাগিব। ইয়াৰিংছৰ টপত থাকে, খুব ধুনীয়া। আৰু যদি আপোনালোকে চাওক, যদি চুটিকৈ পিন্ধিব বিচাৰিছে তেতিয়াহ'লে এনেকুৱা লাগিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। প্ৰাইচটো আহিব অনলি 540 ৰুপিজ। অল আছামত শ্বিপিংটো ফ্ৰী পাব, অল অসমত শ্বিপিং ফ্ৰী পাব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট দেখুৱাইছোঁ এটা অকণমানি জাপি, বহুতেই মৰম লগা হয়। টাৰ্চেল এনেকৈ ৰেডত থাকিব। বেক চাইডটো এইকাৰণে দেখুৱাই আছোঁ বাৰে বাৰে, কাৰণ বেক চাইডটো বহুতে চাব বিচাৰে, সেইকাৰণে। ইয়াৰিংছৰ এনেকৈ টপত থাকিব। পিন্ধি দেখুৱাম, তথাপিও ওচৰৰ পৰা এইকাৰণে দেখুৱাইছোঁ যাতে আপোনালোকে কোৱালিটি বস্তুটো ভালদৰে দেখা পাব পাৰে।
এয়া চাওক বহুতে ধুনীয়া ষ্টনৰ কাম কৰা আছে বেক সাইডটো থাকিব এইটো মই এইযোৰ পিন্ধি দেখুৱাই আছো এটোৰ প্ৰাইস আহিব 799 অল অসমত আপোনালোকে শিপিংটো ফ্ৰী পাব যদি ভাল লাগে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব থাম্বনেইলটো চাই নিশ্চয় আপোনালোকে গম পাইছে আজিৰ ভিডিঅ'টোত এটা সাৰপ্ৰাইজ গিফ্ট আছে সাৰপ্ৰাইজ গিফ্টটো হৈছে যিসকলে নতুনকৈ ভিডিঅ' চাই আছে কমেন্ট কৰা সকলৰ ভিতৰত মই এটা সাৰপ্ৰাইজ গিফ্টটো দিও আৰু সেই গিফ্টটো পাইছে আজি মমতাজ আলম বাইদেউ বহুত বেছি নহলে সৰুকৈ এটা গিফ্ট দিব কাৰণে চেষ্টা কৰো বাইদেউ আপোনাৰ ওচৰলৈ মই এটা সৰুকৈ গিফ্ট পঠাই আছো যেহেতু আপুনি মোৰ প্ৰায় ভিডিঅ'তে কমেন্ট কৰে আপোনালোকৰ এটা কমেন্টে মোক বহুখিনি উৎসাহ দিয়ে আপোনালোকেও কমেন্ট কৰি গৈ থাকিব সকলোকে মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ জনাইছো আপোনাৰ এড্ৰেছটো যেহেতু মোৰ ওচৰত আছিল আপুনি মোৰ পৰা আগৰ পৰা পাৰচেজ কৰা হয় গতিকে মই আপোনাৰ ওচৰলৈ এটা সৰুকৈ গিফ্ট পঠিয়াইছো আপোনালোকেও কমেন্টবোৰ কৰি গৈ থাকিব যাতে আপোনালোকৰ মাজতে সকলোকে গিফ্টবোৰ দিব পাৰো এতিয়া নেক্সট কালেকশন দেখুৱাবৰ কাৰণে আৰম্ভ কৰো এটা কালেকশন দেখুৱাব ওলাইছো আপোনালোকৰ নিশ্চয় দেখিলেই মৰম লাগি যাব এ চাওক কপাৰ বেস প্ৰিমিয়াম কোৱালিটিৰ এডি ষ্টনৰ কাম কৰা আছে এই গুটেবোৰ ষ্টনৰ কাম কৰা হয় এটো প্লাষ্টিক নহয় এডি ষ্টনৰ কাম কৰা আছে আৰু এইবোৰ হৈছে হোৱাইট ষ্টনৰ কাম কৰা আছে ধুনিয়াকে চেইনত থাকিব এডজাস্ট কৰি পিন্ধিব পাৰিব ক্লোজ ভিউ এটা দি দিছো আপোনালোকে নিশ্চয় ধৰিব পাৰিছে মই পিন্ধিও দেখুৱাম যাতে আপোনালোকে ভালদৰে বুজি পায় সেই কাৰণে একদম ওচৰৰ পৰা দেখুৱাইছো খুব মৰম লগা কালেকশন মই পিন্ধি দেখুৱাই আছো এসব মই পিন্ধি কেনে দেখুৱাইছো বিৰাতে বেছি ধুনিয়া হয় পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা থাকিব বহুতে মৰম লগা পিন্ধিলে গমে নাপাব যে আপুনি ডিঙিত কিবা এটা পিন্ধি আছে একদম লাইট ওয়েট হয় ইয়াৰিংছ থাকিব নেকে টপত সিম্পল এটা ড্ৰেছৰ লগত পিন্ধিব ষ্টেণ্ডাৰ্ড এটা লুক দিব খুবেই মৰম লগা খাৰিৰ লগতো আপোনালোকে পিন্ধিব পাৰিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 1250 টকা অল অসমত শিপিং ফ্ৰী পাব প্ৰাইস আহিব মাত্ৰ 1250 টকা ক্ষীণ হকক সকলো ডিঙিতে পিন্ধিব পাৰিব স্ক্ৰিনশ্বট ল'ব অনলি 1250 रुपीस বহুতে মৰম লগা আৰু এইটো হৈছে ষ্টনৰ কাম কৰা আছে ৰুবি ষ্টনৰ কাম কৰা আছে স্ক্ৰিনশ্বট ল'ব অনলি 1250 रुपीस নেক্সট এটা ব্ৰাইডেল সেট দেখুৱাব ওলাইছো বহুত ব্ৰাইডে বিচাৰি আছিল এইটো ডিজাইনটো চাও খুব মৰম লগা গুটেবোৰ ষ্টনৰ কাম কৰা আছে ইয়াতে গ্ৰীন আৰু ৰেড ষ্টনৰ কাম কৰা থাকিব দুফালে দুটা ময়ূৰ আছে আৰু এইবোৰ থাকিব দুগদুগি আৰু এয়া গ্লাছ বিটছৰ কাম কৰা আছে ভিতৰত গোল্ডেন থাকিব গোল্ডেন মন থাকিব আৰু ইয়াৰিংছটো চাওক দুগদুগি এটাৰ তলত ধুনিয়াকে এটা ঝুমকা দিয়া আছে ব্ৰাইড হিচাপে যদি পিন্ধিব বিচাৰে ধুনিয়াকে লং হয় এটো বেক সাইডে টাৰ্চেলত আছে এডজাস্ট কৰি পিন্ধিব পাৰিব আৰু বেক সাইডটো এটো সাইলত খুব ধুনিয়া প্ৰিমিয়াম কোৱালিটিৰ কালেকশন প্ৰাইসটো আহিব মাত্ৰ 1100 টকা প্ৰাইসটো আহিব মাত্ৰ 1100 रुपीस ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব মাত্ৰ 1100 টকাত এই ধুনিয়া কালেকশনটো পাই আছে মই পিন্ধি দেখুৱাই আছো লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব আৰু কাৰবাক যদি গিফট কৰিব বিচাৰিছে লৈ ল'ব পাৰিব যেহেতু বিয়া আহি আছে এংগেজমেন্ট আহি আছে কইনাক দিবৰ কাৰণে আপোনালোকে লৈ থব পাৰিব মাত্ৰ 1100 টকাত কপাৰ বেস প্ৰিমিয়াম কোৱালিটিৰ বহুতে মৰম লগা ব্ৰাইডেল কালেকশন এটা হয় স্ক্ৰিনশ্বট লৈ ল'ব একদম ওচৰৰ পৰা দেখুৱাই দিছো নেক্সট আৰু এটা সিম্পলত দেখুৱাইছো বহুত মৰম লগা ডিজাইন এই চাওক ডিজাইন যিসকলে সিম্পল ভাল পায় আৰু গুঠনিটো চাওক টাৰ্চেলৰ গুঠনিটো মুটা টাৰ্চেলত হয় হ্যান্ডমেড হয় গুটেবোৰ ইমান ধুনিয়াকে যে গুঠনিটো দিছে খুবেই ধুনিয়া বেক সাইডৰ টাৰ্চেলটো চাওক এনেকুৱা ধৰণৰ টাৰ্চেলত থাকিব ইয়াৰিংছৰ এনেকৈ টপত থাকিব ধুনিয়াকে এডজাস্ট কৰি পিন্ধাৰ সুবিধা আছে একদম ওচৰৰ পৰা দেখুৱাই দিছো মই পিন্ধি দেখুৱাম আপোনালোকে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এয়া মই পিন্ধি দেখুৱাইছো খুব মৰম লগা গুঠনি আৰু ইয়াৰিংছৰ এনেকৈ টপত থাকিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব গৰমত পিন্ধিবৰ কাৰণে বহুতেই ধুনিয়া গুটেবোৰত 6 মান্থ গ্যাৰান্টিৰ সৈতে ল'ব পাৰিব এইটোৰ প্ৰাইস আহিব মাত্ৰ 530 টকা স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব only 530 rupees shipping free all Assam যদি ভিডিওটো চাই ভাল পাইছে প্লিজ এটা শেয়াৰ কৰি দিব যাতে সকলোৱে কালেকশনসমূহ ল'ব পাৰে নেক্সট কালেকশনটো দেখুৱাইছো চাওক এটা মৰম লগা দুগদুগি হয় ইয়াৰিংছ থাকিব এনেকৈ টপত বেক সাইডৰ টাৰ্চেলটো চাই লওক বেক সাইড টাৰ্চেলটো এটো থাকিব আৰু সেটটো থাকিব এটো খুব মৰম লগা সকলোবোৰ হ্যান্ডমেড গুঠনি হয় মই এটো পিন্ধি কেনে দেখুৱাই আছো এই দুগদুগিটো মই পিন্ধি কেনে দেখুৱাই আছো বৰ মৰম লগা হয় সিম্পলত এটো ভাল লাগিলে এটো স্ক্ৰিনশ্বট লৈ ল'ব এনেকৈ এয়া সুটিকৈ পিন্ধিলে এনেকুৱা লাগিব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব এটোৰ প্ৰাইস আহিব 540 টকা অল আসামত শিপিংটো ফ্ৰী থাকিব স্ক্ৰিনশ্বট লৈ ল'ব
দীঘল চুটি কৰি পিন্ধিব পাৰিব নেক্সট এটা কপাৰৰ ব্ৰাইডেল সেট দেখুৱাব ওলাইছো যেটো বৰপেটিয়া মেড ডিজাইনত থাকিব যিখিনি পিন্ধিলে আপোনালোকে একদম সোণৰ পিন্ধা যেন লাগিব আমাৰ পুৰণা যিখিনি সোণৰ গহনা আছিল এনেকুৱা ডিজাইনত বিশেষকৈ বনোৱা আছিল এতিয়া আপোনালোকে সেই ডিজাইনবোৰ পাইছে ভাল লাগিলে লৈ ল'ব আৰু এইখিনি যেতিয়া আপোনালোকে পিন্ধিব সোণৰ পিন্ধা যেন লাগিব বহুতেই ধুনীয়া পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা থাকিব ওপৰৰ ডিজাইনটো এনেকৈ লিফ ডিজাইনত থাকিব আৰু তাৰ ওপৰত থাকিব খুব ধুনীয়া এনেকৈ মটৰমণি গুঠনি থাকিব এয়া গোল্ডেন মণিৰ গুঠনি থাকিব বেক সাইডে মণি চেইন থাকিব এডজাস্ট কৰি পিন্ধিব পাৰিব মই পিন্ধি দেখুৱাইছো ব্ৰাইড হিচাপে লৈ থব পাৰিব খুবেই ধুনীয়া এটা কালেকশ্যন ইমান এটা কম প্ৰাইসত আপোনালোকে গ্যাৰান্টিৰ সৈতে পাই আছে গতিকে ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব ভাল লাগিলে বেলেগৰ মাজতো শেয়াৰ কৰিব পাৰিব যাতে সকলোৱে ল'ব পাৰে এসাক মই পিন্ধি কিনে দেখুৱাইছো খুবেই ধুনীয়া এটা ব্ৰাইডেল কালেকশ্যন হয় ইয়াতকেও আপোনালোকে লংকৈ পিন্ধিব পাৰিব যদি ইচ্ছা কৰে ইয়াৰিংছৰ সাক খুব মৰম লগা পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে ইয়াৰিংছৰ হেংগিঙত থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইস আহিব মাত্ৰ 1400 টকা যেটো প্ৰাইস যথেষ্টখিনি হয় কিন্তু আপোনালোকে গ্যাৰান্টিৰ সৈতে পাই আছে অনলি 1400 টকা অল অসমত শিপিং ফ্ৰী হৈতে পাব গতিকে অফাৰটো মিছ নকৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বহুতেই ধুনীয়া কালেকশ্যন নেক্সট এটা কালেকশ্যন দেখুৱাব ওলাইছো জাস্ট ওয়াও কালেকশ্যন হয় এই আছে জাস্ট ওয়াও কালেকশ্যন হয় কপাৰ বেষ্টৰ প্ৰিমিয়াম কোৱালিটি পাইপ ডিজাইনত আছে এটো চাও পিংক আৰু হোৱাইট ষ্টনৰ থাকিব আৰু এইবোৰ গুটেইবোৰ মাইক্ৰ ষ্টনৰ কাম কৰা আছে মাইক্ৰ ষ্টনৰ কাম কৰা আছে আৰু টেনচন ল'ব নালাগে আপোনালোকে কেতিয়াও এইবোৰ এৰি নাযায় এইবোৰ কেতিয়াও এৰি নাযায় যেহেতু এইবোৰ কোৱালিটি খুবেই বেছি ভাল হয় প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন হয় বেক সাইডে চেইনত থাকিব আৰু ইয়াৰিংজুৰ চাও ইয়াৰিংজুৰ দেখিছেনে বিৰাটেই মৰম লগা হয় মই পিন্ধি দেখুৱাইছো বহুতে বিচাৰি আছিল এই চাওক মই পিন্ধি কিনে দেখুৱাইছো জাস্ট ওয়াও কালেকশ্যন হয় বহুতে মৰম লগা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 1050 অল আসাম শিপিং ফ্ৰী প্ৰাইস আহিব মাত্ৰ 1050 এই চাওক কিমান বেছি ধুনীয়া লাগিব যেতিয়া আপুনি এটো পিন্ধিব কৰবালে যাব পিন্ধি কিনে সবে খুদিব ইমান ধুনীয়া এটা কালেকশ্যন আপুনি পিন্ধিছে বহুতে মৰম লগা কালেকশ্যন মাত্ৰ 1050 रुपीस স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এবোৰ কালেকশ্যন একদম ষ্টক লিমিট থাকে লম বুলি ভাবিলে সোনকালে বুকিং কৰি ল'ব আজি ভিডিওটো এখিনিতে সামৰিছো যদি ভাল পাইছে তেতিয়া হলে প্লিজ আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলিৰ মাজত শেয়াৰ কৰিব যাতে সকলোৱে এনেকুৱা ৰিজনেবল প্ৰাইসত ধুনীয়া ধুনীয়া কালেকশ্যন সকলোৱে পিন্ধিব পাৰে ওকে কমেন্টবোৰ কৰি গৈ থাকিব আপোনালোকৰ মাজতে নেক্সট আকৌ এটা কাৰোবাক গিফট দিবৰ কাৰণে চেষ্টা কৰিম আজি ভিডিওটো এখিনিতে সামৰিছো ধন্যবাদ